रंगजुरीत नृशंस हत्याकांडर घटना अঞ্চলজুৰি তীব্র চাঞ্চল্য। রংজুলীৰ ৰৌমাৰীত অলি কছাৰী নামৰ যুৱকজনে চোকা অস্ত্ৰৰে আক্ৰমণ কৰি হত্যা কৰিছে শিল্পী মনোজ মাছাৰী নামৰ এজন লোকক। যি ঘটনাই এতিয়া অঞ্চলজুৰি সৃষ্টি কৰিছে তীব্র চাঞ্চল্যৰ। ঘটনা সংঘটিত কৰি পলায়ন কৰিছিল অলি কছাৰী, কিন্তু পুৱা দৰংগিৰিৰ কাছাদলৰ পৰা রংজুলী আৰক্ষীৰ হাতত আটক হৈছে হত্যাকাৰী। সম্প্ৰতি রংজুলী আৰক্ষী চকীৰ লকাপত হত্যাকাৰী অলি কছাৰী। অলি কছাৰীক ফাঁসির দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে। লৰাজনে পলাইছিল, লৰাজনে পলাত মানে সন্ধিয়াৰ পৰা মানে পুলিচে মানে পেট্ৰলিং কৰি থকাতে থকাতে মানে ৰাতিপুৱা দৰংগিৰি কাছাদল সেইখিনিত মানে তেওঁক মানে এৰেষ্ট কৰিব সক্ষম হৈছে। আৰু মানুহজন শিল্পী আছিলে, মনোজ মাছাৰীয়ে শিল্পী আছিলে। গাঁওখনত বহুত মানে ভাল কাম কৰিছিলে সি, আৰু তেনেকুৱা কাৰো লগত তেনেকুৱা শত্ৰু ভাৱতা নাছিলে। কিন্তু কি কাৰণত উলিয়াই তেখেতক মানে মাৰ্ডাৰ কৰিলে সেইটো আমি বৰ্তমানলৈকে ৰাইজে একো গম পোৱা নাই। এতিয়া আমাৰ ডিমাণ্ড হৈছে মানে তেখেতক মানে ফাঁচি দিবলগীয়া। আৰু এনে মানৱতা স্খলনৰ বহু ঘটনাই সমাজত সানিছে কালিমা, জোকাৰি গৈছে মানৱ সমাজ। দুধনৈৰ পৰা পংকজ মাহাতৰ ৰিপৰ্ট, ঈশান নিউজ।